হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালেই আছে আজি মই ঘৰতে বনাব লৈছোঁ বাদামৰ পকৰি বলকচোন দেখাইছোঁ আপোনালোকৰ মনো কেনেদৰে বনাইছে এয়া লৈছোঁ মই বাদাম এবাটি কণী এটা ভাঙি লৈছোঁ কণী দিয়াৰ পাছতে দিছোঁ মই বেচন আধা বাটি আৰু দিছোঁ চুজি আধা বাটি এতিয়া দি লৈছোঁ নহৰু আদা পেষ্টখিনি আৰু দি লৈছোঁ নিমখ অকণমান হালধি অকমানো দি লৈছোঁ হালধি দিয়াৰ পাছতে ধনিয়া পাউডাৰ আৰু কাশ্মীৰী লাল মিৰ্চ পাউডাৰ দি লৈছোঁ এই গোটেইখিনি চামুচেৰে এতিয়া ভালদৰে মিহলাই লৈছোঁ অলপমান পানী দি এইখিনি ভালদৰে মিহলাই লম আৰু এইখিনি মিহলাই পিনি হৈ গ'ল এতিয়া মই গেছতে কেৰাহীখন পাতি লৈছোঁ তাতে তেল ঢালি লৈছোঁ তেলখিনি গৰম হোৱাৰ পাছতে পকৰিখিনি এটা এটাকৈ ঢালি লৈছোঁ মই এইখিনিও দিওঁতে মই একদম গেছটো মিডিয়াম কৰি লৈছোঁ কেতিয়াবা এনেদৰে আপোনালোকক বনাই পিনি খাই চাবচোন খাবলৈ বহুত ভাল লাগে এইখিনি হাতাখনেদি অকণমান লৰাই দিছোঁ মই আৰু এয়া বাদামৰ পকৰিখিনি হৈ গৈছে এতিয়া মই কাঢ়ি লৈছোঁ এইখিনি আৰু এই ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই